Hi friends, apnalokok mu blog channel lo loke prothomote swagatam janisu to aji okonman special kam koriboloke goi asu aru ei video tu mu apnalokok gote khine dekham bortoman december mahar homoy pothar dhan pray kati hek korise kintu tothapi etia loke amar goru bilak ei dibo pora hoa nai aru ataitko dangor kotha ei bosor amar iyate goru sagoli eri dia to okonman nihet jen hobo karon maximum manuhe ki korise behar kheti korise aru moi nijeo kori আমার যেখানে মাটি আছে আমার ঘর পাশফালে আড়াই বিঘা আছে ইয়াতে মাটি ইয়াতে আমি বেহাৰ খেতি কৰিম আৰু অলৰেডি দুছা ট্ৰেক্টৰৰে হাল বাই থৈ দিছো আৰু এছা হাল বব লাগিব আৰু তাৰ আগতে আমি বেহাটো ছিটো আৰু মানে মূল লগত আমাৰ এই পোৱালি কিটাও আহিছে এই কিটা তিনিটা পোৱালি আছে বৰ্তমান আৰু শ্রীমতিও আহিছে লগত অকণমান নৰা কাটিব লাগে তাই সহায় কৰি দিব তো আহক আমি পথাৰলৈকে যাও আমাৰ কুকুৰ পোৱালি কেটা আহিছে সাইটা আছিলে এপা হিয়ালে কামুৰি মাৰিলে ঘৰৰ পৰা লৈ গৈ এতিয়া ইয়াৰ পৰা নৰা কাটি নিয়াৰ কাৰণ হৈছে ইয়াতে আমি ধানৰ মুখিয়াবিলাক আছে ইয়াতে যদি আমি গৰু দিব আনো গৰু মুখিয়াবিলাক আগত দেখাব ওচৰতে গৰু আছে ইয়াৰ পৰা নৰা পানী সদাত কাটি নিয়ে আমি গৰু দিম আকৌ আহিম আকৌ নি এইবিলাক নৰা কাটি নিম ইয়াৰে ভুগাবিলাক আছে এইবিলাক গৰু খাব নোখোজে সেইকাৰণে এইটো অলপ গুচাই লওঁ
লাগিবতো। তো ফাইনেলি নৰা কাটিলোঁ আৰু গাইজনী ওচৰত আনিলোঁ আৰু এয়া আমাৰ গাইজনী।